নমস্কার রাইজ, মই রাইজ ছেত্রী বৰডুম চালাই আসাম এনিলয় সকলকে স্বাগত জানাইছো। আজি আমি উপস্থিত হৈছো তিনিচুকীয়া জেলার মার্ঘেটা বিধানসভা সমষ্টির অন্তর্গত বৈরিং মজার অরুণাচল সীমান্তবর্তী বৰডুম স্যার একেবারে পিছপড়া ফ্রং মহং গাঁওয়ের জিত বরা মধ্য ইংরাজী বিদ্যালয়। আর আমি ইয়ার অহা উদ্দেশ্য যে আমার এই মহং গাঁওবাসী পিছপড়া গাঁওবাসীয়ে ইয়াত কিছুদিন ধরে দহদিনিয়া প্রশিক্ষণের সঙ্গে যুক্ত আমার তাঁতশাল বিকাশ, এই তাঁতশাল বিকাশের উপর একটি প্রশিক্ষণ পাই আছে। আর এই প্রশিক্ষণটা প্রদান করেছে আমার ডিগবয়রে গামখাৰু এনজিওর তত্ত্বাবধানত। আর এই গামখাৰু এনজিওর তত্ত্বাবধানত চলি থাকা এই দহদিনিয়া কার্যসূচীত আমি উপস্থিত হয়ে আমি সকল আমি বার্তা লৈছো যে কেনে ধরনের ইয়াত প্রশিক্ষণ পাই আছে বা এই প্রশিক্ষণের পাছত পোৱা সার্টিফিকেটবিলাক কিমান আগলৈ নিব পাৰে আমি তাৰ বিষয়ে আজি আমি ইয়াত বার্তালাপ লব আহিছিলোঁ। আৰু আমি এই যি কর্মশালা এই প্রশিক্ষণ কর্মশালা আমি গামখাৰু এনজিওর যি মেনেজিং ডাইরেক্টর আমি ইয়াত লগ পাইছোঁ আৰু আমাক বিশেষ ইয়ার বিষয়ে সবিশেষ তথ্য আমাক জনাব। আমার বাইদেউ ইয়াত উপস্থিত আছে। বাইদেউ, আমি প্রথমতে আপনার পরিচয় জানি বিচাৰিছোঁ। মোৰ নাম হৈছে দীপালী দত্ত, মই ডিগবৈৰ পৰা আহিছোঁ। মই আসাম স্কিল ডেভেলপমেন্ট মিশনত কাম কৰোঁ গামখাৰু বেনাৰ। আপোনালোকৰ এই যি মিশন আছে এই মিশনত কিবা এজেন্সি আছে নে আপোনালোক কোনোবা এনজিঅ'ৰ ফালৰ পৰা আহিছে? আমাৰ এইটো গভৰ্ণমেণ্টৰ স্কিল, মানে এইটো প্ৰায়ৰ লাৰ্ণিঙৰ যিটো মানে আৰ টি এল বুলি কয়, সেই আৰ টি এলৰ আণ্ডাৰত আমি মানে এজ এ ট্ৰেইনিং পাৰ্টনাৰ, গভৰ্ণমেণ্টৰ ট্ৰেইনিং পাৰ্টনাৰ আমি মানে তেওঁলোকৰ পৰা তেওঁলোকে আমাক মানে হেৰি দিয়ে কৰিবৰ কাৰণে। আমি তেনেকৈ নিজৰ নিজৰ ডকুমেণ্টছ আমি ছাবমিট কৰি যিমান তাৰ ক'ত কিমান ষ্টুডেণ্ট আছে বিচাৰি তেওঁলোকৰ ডকুমেণ্টছ ছাবমিট কৰাৰ পাছত আমাক ট্ৰেইনিং কৰিবলৈ তেওঁলোকে আইডিয়া দিয়ে, সেইমতে আমি আপোনালোকে বিশেষকৈ এনেকুৱা গ্ৰাম্য অঞ্চলবিলাক বাছি লওঁ? আমি গ্ৰাম্য অঞ্চলবিলাক বাছি লওঁ কাৰণ আমাৰ জানো যে অসমীয়া মানুহৰ তাঁতৰ শালখন মানে হিৰে হিৰে বৈ যোৱা, মই জানো প্ৰত্যেকগৰাকী মানুহেই তাঁতৰ শালৰ তাঁতখনৰ বিষয়ে জানে, কিন্তু কি হৈছে সেইখিনি মানুহে মানে কাম কৰি খাবলৈ কিবা এটা আমি সুবিধা কৰি দিব পৰা নাই, যাৰ কাৰণে আজি তেওঁলোকে ইমান ভিতৰত গোটেই কষ্টত জীৱন মানে অভ্যাস কৰিবলগীয়া হৈছে। আমি যদি তেওঁলোকক অকণমান আগবঢ়াই দিব পাৰোঁ তেতিয়া তেওঁলোকৰ জীৱনটো ভাল হ'ব, যি মানে আমাৰ কাৰণেও সুবিধা হ'ব, গোটেই মানুহখিনিৰ কাৰণে সুবিধা হ'ব বুলি ভাবি আমি প্ৰথমে গাঁৱৰ পৰা আৰম্ভ কৰোঁ। এতিয়া আমাৰ মই এইটো আৰ পি এলৰ বিষয়ে মই ধৰি লওক প্ৰথমে মই প্লাম্বাৰ কৰাইছিলোঁ 100 ডিগবৈতে কৰাইছিলোঁ, আৰু তেনেকৈ আমি ইলেক্ট্ৰিচিয়ান কৰাইছিলোঁ 50। মই তাঁতৰ শালৰ ওপৰত মই আমি ট্ৰেইনিংটো বিশেষভাৱে দিবলৈ লওঁ কেলে বিশেষকৈ মই মহিলাৰ ওপৰত দিব বিচাৰোঁ। আৰু কি হয় মহিলাখিনিয়ে মানে বাহিৰে ওলাই যাবলৈও অসুবিধা আৰু তাঁতৰ শালৰ কাম কৰা মানুহখিনিক মানে মই বেলেগকৈ ট্ৰেইনিং দিবৰ বিশেষ প্ৰশিক্ষণ দিবলৈ প্ৰয়োজন নাই, তেওঁলোকে নিজে জানেই বহুতখিনি। সেইকাৰণে মানে তেওঁ ঘৰখনো চলক, প্ৰডাকশ্যনো হওক, আমাৰ দেশৰ উন্নতি হওক, সেইবাবে মই মহিলাখিনিকে মানে বেছি গুৰুত্ব দিওঁ। এয়া আমাৰ বৰডুমচা নিচিনা পিছপৰা অঞ্চলৰ এই মহং গাঁও, এই মহং গাঁৱত আপোনালোকৰ যি মানে চিন্তা জাগি উঠিল এয়াৰ মূল আগত কিবা আছিলে নে আপোনালোকে এইটো কেনেকৈ গম পালে যে ইয়াত এনেকুৱা মানে প্ৰশিক্ষণ দি হ'লে লাভৱান হ'ব? আচলতে মই যেতিয়া ডিগবৈ যিখন মোৰ গামখাৰুৰ মানে উইভিং ট্ৰেইনিং চেণ্টাৰ আছে সেই ট্ৰেইনিং চেণ্টাৰটোলৈ আজি মই 5 বছৰ আগতেই ইয়াৰ এই অঞ্চলৰে চিত্ৰলেখা মৰাণ আৰু পলাশী মৰাণ এই দুগৰাকী মহিলা গৈছিলে মোৰ ওচৰলৈ ট্ৰেইনিং কৰিবৰ কাৰণে। ইমান দূৰৰ পৰা গৈছে শুনিয়ে মানে মই দেখি তেওঁলোকক খুব দুখ লাগিলে, ইমান দূৰৰ পৰা আহিছা? হয় বাইদেউ আমি তাঁত বব জানো কিন্তু আমাৰ বিশেষ প্ৰশিক্ষণ নাই, আমি এনেকৈ কাৰোবাৰ মুখত শুনিলোঁ আপুনি এনেকৈ শিকায় আমি সেইকাৰণে শিকিব বিচাৰিছোঁ।
মই যেতিয়া টাইম কলো যে এটা কাম কৰা তোমালোক ইমান দূৰ আহিব নালাগে মই চেষ্টা কৰিম তোমালোকৰ তাত গৈ শিকাবৰ কাৰণে সেইটো কথা ভাবিয়ে তাই সিহঁতে মানে গাঁৱৰ মানুহখিনি গোটাই তেওঁলোকৰ পৰা ডকুমেণ্টছবোৰ ল'লে আনি তেওঁলোকৰ পৰা মানে ধৰক পেন কাৰ্ড বা ভোটাৰ আই ডি এখন পাছপৰ্ট চাইজৰ ফটো আৰু বেংক আইডেণ্টিটি কাৰ্ড এখন লাগে বেংক পাছবুকৰ মানে ফ্ৰণ্ট কপিটো য'ত নেকি গভৰ্ণমেণ্টে তেওঁলোকে আমাৰ ইয়াত প্ৰশিক্ষণ কৰাৰ বাবদ 500 to 2000 rupees তেওঁলোকৰ একাউণ্টত গভৰ্ণমেণ্টে নিজে ভৰাই দিয়ে দেই সেইটোও লাগিব আৰু তাৰপিছত তেওঁলোকক যিখন চাৰ্টিফিকেট দিয়া হ'ব সেই চাৰ্টিফিকেটখনত তেওঁৰ পেন কাৰ্ড নে ভোটাৰ আই ডি মানে তেওঁ আইডেণ্টিটি হেৰিটো থাকে তাত লিখা থাকে দেই আৰু তেওঁ বা গাৰ্জেনৰ নামটোও তাত থাকে হাজবেণ্ড বা দেউতা কোন হয় এনেকৈ মানে যিটো মানে প্ৰপাৰলি এইটো গভৰ্ণমেণ্ট হেৰি আৰু দেই সেই চাৰ্টিফিকেটখন সেই তেতিয়া তাইক মই ক'লোঁ যে মই তুমি মানুহখিনি গোটাই থোৱা মই যিমান পাৰোঁ ভালকৈ তাত গৈ শিকাবলৈ চেষ্টা কৰোঁ মই এনেকুৱা গাঁৱলীয়া পৰিৱেশত থাকি মই ভাল পাওঁ সেইকাৰণে আহিয়ে খুব ভাল পাইছোঁ এতিয়া মোৰ ইয়াত 250 হৈ গ'ল আৰু আছে প্ৰায় 150 মানুহ আছে তেওঁলোকৰ নাম এতিয়ালৈকে অহা নাই আমাৰ মানে কি হয় পৰ্টেলত লগে লগে নিদিয়ে তাৰমানে আগতীয়াকৈ কিছুমান মানুহে হয়তো মানে এৰেঞ্জ কৰি থ'ব ডুপ্লিকেট মানুহ বহাব পাৰে তেনেকুৱা এটা আছে চিন্তা সেইকাৰণে মানে গভৰ্ণমেণ্টে কয় কি তেওঁ যিটো এজেঞ্চিত পৰীক্ষাটো ল'বলৈ দিয়ে তেওঁক মানে জাষ্ট আগদিনাহে মানে এটেণ্ডেঞ্চ শিক্ষণ দিয়ে যাতে কোনো ধৰণৰ বিলম্বৰী হ'ব নোৱাৰে বা এটেণ্ডেঞ্চ কোন কি কোনকেইগৰাকী ষ্টুডেণ্ট থাকিব সেইকেইগৰাকীৰ লিষ্টখন আগদিনাহে দিয়ে এছ এছৰ অহাৰ আগমুহূৰ্ত সেইকাৰণে এতিয়া মানে কনফাৰ্ম কৰিব পৰা নাই কাৰ কাৰ আছে কিন্তু মোৰ ওচৰত ডকুমেণ্ট অলৰেডি তেওঁলোকে দি থৈছে তেওঁলোকৰ যিটো চাৰ্টিফিকেট বাইদেউ এইটো চৰকাৰী ৰেজিষ্টাৰ্ড হ'ব ন আৰু ইয়াৰ পাছৰ কি সুবিধাসমূহ তেওঁ এই চাৰ্টিফিকেটখনৰ পৰা তেওঁ প্ৰথমে এগৰাকী যে শিপিনী সেইটো তেওঁ মানে যেনেকৈ আমি মেট্ৰিক পৰীক্ষা দিয়াৰ পাছত মেট্ৰিক পাছৰ চাৰ্টিফিকেটখনৰ যিটো হেল্ল' তেনেকৈ তেওঁলোকে মানে এনেই মুখেৰেহে কয় মই তাঁত বওঁ কিন্তু এইখন যিখন চাৰ্টিফিকেট আহিব সেই চাৰ্টিফিকেটখনত তাই মানে ক'ব পাৰিব যে বুকু দাস কৰি যে অঁ মই এগৰাকী শিপিনী আজি গভৰ্ণমেণ্টৰ ঘৰৰ পৰা মোৰ ওচৰত এখন চাৰ্টিফিকেট আছে আৰু সেই চাৰ্টিফিকেটখন পাই লৈ তেওঁ ধৰি লওক বেংকলৈ গ'লে এটা সৰু সুৰাকৈ লোন এটা লৈ তেওঁ ব্যৱসায় আৰম্ভ কৰিব পাৰিব তাৰ উপৰিও তেওঁলোকে এবাৰ গভৰ্ণমেণ্টৰ ঘৰত ৰেজিষ্টাৰ হৈ যোৱা মাত্ৰকে তেওঁলোকৰ এগেইনষ্টত মানে এটা ইঞ্চুৰেঞ্চ থাকে 2,00,000 পৰ্যন্ত তেওঁলোকৰ ইঞ্চুৰেঞ্চ হয় ইঞ্চুৰেঞ্চটো ক'ব তেওঁলোকে নিজে কাম কৰিব খাব পৰাৰ যোগ্যতাৰ মানে যিখন চাৰ্টিফিকেট আছে সেইখন আমাক বিনা পইচাৰে আমি দিম আমি তাৰ গভৰ্ণমেণ্টে এইটো আমাক সহায় কৰিবলৈ দিছে এই সহায়টো কৰাৰ বিনিময়ত মোক গভৰ্ণমেণ্টে দিব কিন্তু তেওঁলোকে এক পইচা খৰচা কৰিব নালাগে ফ্ৰী অফ কষ্ট মই ইয়ালৈ আহি তেওঁলোকক চাৰ্টিফিকেশ্যন কৰাই যাম মানে ইয়াৰ পৰা তেওঁলোকৰ বীমা চাৰ্টিফিকেট আমাৰ মোৰ এনেই ফকাচ ফাউণ্ডেশ্যন বুলিবলৈ যিটো এন জি অ' আছে সেই এন জি অ'টো খোলা আমাৰ 12 বছৰৰ বেছিয়ে হ'ল কিন্তু মই কাম কৰাহে বৰ্তমান মানে 11 বছৰ হৈছে যে এইটো পুৰণি এন জি অ' মই এন জি অ'ৰ থ্ৰুৱেদি মই গেট বেকিঙৰ ট্ৰেইনিঙো কৰাওঁ তাৰপাছত স্নেক্স এইবিলাক আইটেম বনোৱাৰ সেইবিলাকো কৰাওঁ মাজে মাজে মই এইবোৰ দি থাকোঁ যাতে মানে মানুহখিনি কোনো এনেই বহি থাকিব নালাগে কিবা এটা কৰি মানে চলি থাকিব লাগে আপোনালোকলৈ থাকিল শেষ মোৰ ফালৰ পৰা ধন্যবাদ মই মোৰ সময় আপোনালোকৰ ল'লোঁ আৰু গাঁও বিশেষকৈ মই গাঁৱৰ মানুহখিনিৰ মানে উৎসাহটো দেখি মোৰ মানে খুব ভাল লাগিছে খুব ভাল ৰেছপঞ্চ দিছে মই অহাৰ আগত আহি তেওঁলোক বহি থাকোঁ সেইটো কাৰণে মোৰ খুব ভাল লাগে আজি ইয়াৰ নিচিনা যদি অনুষ্ঠান আৰু গাঁওবিলাকো যদি এনেকুৱা পিছপৰা গাঁওবিলাকত যদি অৱকাশ কৰি এনেকুৱা কৰিব খোজে তেওঁলোকৰ প্ৰশিক্ষণ আপোনালোকৰ পৰা কিবা সুবিধা দিয়া ব্যৱস্থা আছে আছে মোৰ ফোন নাম্বাৰটো মই আপোনাক দি দিম মিছেছ দীপালী দত্ত আৰু ডিগবৈলৈ গ'লেও তেওঁলোকে যদি গামখাৰু ট্ৰেইনিং চেণ্টাৰ বা গামখাৰু যদি দোকান এখন ক'ত আছে ভুটিয়াবাৰী অঞ্চলতে আছে মনখনত তেওঁলোকে তাত যোগাযোগ কৰিলে মই আহি তেওঁলোকক সহায় কৰি ধন্যবাদ মই আমাৰ মহজিব্ৰ মহং এম ই স্কুলত স্কিল ডেভেলপমেণ্টৰ পৰা আমাৰ দীপালী দত্ত বাইদেউ ফলগত ডিব্ৰুগড় আহি কিনে তেখেতে মহিলাসকলক ট্ৰেইনিং দি আছে আৰু তেখেতে মহিলাসকলক ডিগ্ৰী এতিয়া প্ৰায় 400 আছপাছ মহিলা ইয়াৰ নাম আছে
অন্তর্ভুক্ত আর আজি প্রোগ্রাম চলাই আছে আর ইয়াত বেশ বেশ উৎসাহ দিবনে কাম করা দেখি গেছে আর বাইরেও বিশেষ করে ইমান কষ্ট যুগ তখন স্কিলমেন্ট ডেভেলপমেন্ট বলে যখন কাম পাইছে এই কেন প্রচেষ্টা করেছে তখন অনেকক্ষণ খুব ধন্যবাদ আর এই অনুষ্ঠানের যোগে একটা খুব ভাল কথা হয় যে যখন অনগ্রসর মহিলা বিনা পয়সায় প্রশিক্ষণ লোক প্রশিক্ষণ লওয়ার পিছত এখন সার্টিফিকেট পাব স্কিল ডেভেলপমেন্ট আর এই সার্টিফিকেটের যোগেদে ভবিষ্যতে নিজে একটা বয়স শিল্পের অভিজ্ঞতা হওয়ার উপরি ভবিষ্যতে স্কিল ডেভেলপমেন্টের যোগে সার্টিফিকেট পাই না একটা ভবিষ্যতে যদি কিনা হেরি লোন লোক বা চৰকাৰৰ যোগাযোগ করবর কারণে একটা ভাল হেরি পাব এটা একটা ভাল গতি মানে দীপালো দীপায় ডক্টর ধন্যবাদ আর যখন মহিলা আছে তার প্রশিক্ষণ লোক সকলে ভালো বা ধন্যবাদ জানাইছো আর ভবিষ্যৎ কন্যা দেখুন।